নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। ছ' এতিয়াৰে আপোনালোকৰ এডভাৰটাইজ সোনকালে আহিব আৰু আপোনালোকে দেখিছে যে বস্তুটো বৰ্তমান সেইটো হোল্ড কৰা হ'ল এটা বস্তুৰ কাৰণে, যে যি আমাৰ মানে চাহ জনগোষ্ঠী যিসকল লোক আছিলে, আদিবাসী যিসকল লোক আছিলে, তেওঁলোকৰ ক্ষেত্ৰত OBCৰ আমাৰ যি 27% ৰিজাৰ্ভেশ্যন আছে, তাতে 3% এডিশ্যনেল তেওঁলোকৰ কাৰণে ৰিজাৰ্ভেশ্যন দিছে। আৰু ইয়াৰ লগতে আৰু এটা কথা মই ক'বলৈ বিচাৰোঁ যে অতি শীঘ্ৰে হয়তো এডিশ্যনেল 1% আৰু 1% মৰাণ আৰু মটক জনগোষ্ঠীৰ কাৰণে হয়তো ৰিজাৰ্ভ হ'ব পাৰে। কাৰণ আমি দেখিলোঁ যে মানে শৈক্ষিক ক্ষেত্ৰত সেইটো বৰ্তমান ৰিচেণ্টলি কৰা হৈছিলে, বেলেগকৈ দিয়া হৈছিলে, আৰু সেইকাৰণে আশা কৰিব পাৰি যে আগন্তুক দিনত হয়তো সেইটো হ'ব। তেতিয়া OBCৰ পৰা ধৰি লওক 5% ছেপাৰেট ৰিজাৰ্ভ থাকিব। বাৰু সেইখিনি যি কি নহওক, এই 3% ৰিজাৰ্ভেশ্যনৰ কাৰণে প্ৰত্যেক বিভাগৰ পৰা যিহেতু আকৌ ছেপাৰেট মানে নতুনকৈ তেওঁলোকক আপডেটেড লিষ্ট তেওঁলোকক বিচাৰিছে এপইণ্টমেণ্টৰ কাৰণে, মানে ৰিজাৰ্ভ যিটো 3% এডিশ্যনেল পৰিব, তেওঁলোকক কিমান তেওঁলোকৰ তাত মানে ভেকেঞ্চি সোমাব সেইটো এছেছ কৰি পেলাই নতুনকৈ ৰিপৰ্ট বিচাৰিছে। আৰু সেইখিনি দিয়াৰ পিছত তেওঁলোকৰ মানে এডভাৰটাইজ পাব্লিছ কৰাৰ বাবে তেওঁলোক ৰেডি হ'ব। চ' এতিয়া কথা হ'ল যে সদায় সেই বস্তুটোৱে সুধি থাকে যে কেনেকুৱা ধৰণৰ পোষ্ট থাকিব, কেনেকুৱা ধৰণৰ পোষ্ট থাকিব গ্ৰেড 3 আৰু গ্ৰেড 4ত। চাওক, ইয়াৰ পূৰ্বতেও কৈছোঁ যে গ্ৰেড 3 আৰু গ্ৰেড 4ত যোৱাবাৰ মানে যোৱা এডিআৰ 1ত যিখিনি পোষ্ট আপোনালোকৰ ওলাইছিলে সেই ছেম পোষ্টখিনিয়ে ওলাব। একেই পোষ্ট আপোনালোকৰ থাকিব, যিমানখিনি আছিলে একেই পোষ্ট থাকিব। হয়তো এটা দুটা এডিশ্যনেল পোষ্ট তাত ইনক্লুড বেছিকৈহে হ'ব। ধৰি লওক GP ছেক্ৰেটেৰীটো যদি তাত দিয়ে, এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্টটো যদি তাত দিয়ে, দেন সেই পোষ্টখিনি ডেফিনেটলি আৰু কিছুমান নতুন পোষ্ট তাত সোমাব। এতিয়া পঞ্চায়তৰ ছেপাৰেট এখন কমিশ্যন বনোৱা হৈছে। মাজতে ৰিচেণ্ট কেবিনেটত, ইয়াৰ আগৰ কেবিনেটখনত সেইটো দিয়া হ'ল যে পঞ্চায়তৰ ক্ষেত্ৰত ছেপাৰেট এখন ৰিক্ৰুটমেণ্ট কমিশ্যন তেওঁলোকে বনাব। বাট সেইখন হওঁতে হওঁতে আৰু কেতিয়া হ'বগৈ? আপোনালোকে আজি দেখিলে কলেজ ৰিক্ৰুটমেণ্ট যিখন কমিশ্যন বনাইছিলে, ইঞ্জিনিয়াৰিং ৰিক্ৰুটমেণ্ট বৰ্ড যিখন বনাইছিলে, সেইবিলাকো মানে হাৱা, সেইবিলাক একোলৈকে এতিয়ালৈকে হোৱাই নাই। চ' এইখনো কিমান সোনকালে হয় সেইটো অলপ সন্দেহ আছে। চ' ডেফিনেটলি এইবাৰ পঞ্চায়তৰখিনি এডিআৰিতে ইনক্লুড হ'ব লাগে, কাৰণ এতিয়া সময়ো নাই বেছি। তো পোষ্ট সেই আগৰ যিখিনি আছিলে, আগৰ পোষ্টখিনি আপোনালোকৰ একেই থাকিব। চ' পূৰ্বৰ আপোনালোকে ৱেবছাইটত গৈ ইজিলি আপোনালোকে পাব গ্ৰেড 3 আৰু গ্ৰেড 4ৰ যিখিনি ষ্টেট SLRCৰ যিখন লিষ্ট আছিলে, সেই লিষ্টতে আপোনালোকে চাব যিবিলাক পোষ্ট আছিলে, সেই একেই পোষ্টবিলাকো বৰ্তমান সময়ত আহিব। এটা বস্তু আপোনালোকে প্ৰথম মানে ভালদৰে আপোনালোকে মনত ৰাখিব যে আপোনালোকৰ যিহেতু যিটো মাৰ্ক আপোনালোকৰ, ধৰি লওক গ্ৰেড 3ৰ ক্ষেত্ৰত আপোনালোকৰ 200 মাৰ্কৰ যিখিনি হ'ব, সেই হিচাপে আপোনালোকে 175 যেতিয়া ৰিটাৰ্ণৰ আপোনালোকৰ দিব বা 25 মাৰ্কৰ পিছত আপোনালোকৰ যি কম্পিউটাৰৰ আপোনালোকৰ হ'ব, সেইখিনিৰ ক্ষেত্ৰত আপোনালোকে মেক্সিমাম মাৰ্ক উঠাবলৈ চাব। কাৰণ চাওক, আজি কোনে কিমান মাৰ্ক পাই পেলাই কোনটো পোষ্ট পাইছে সেইটো ক্ষেত্ৰত কোনেও নাজানে। চ' এই বস্তুটো আপোনালোকে মনত ৰাখিব লাগিব যে যিখন এডভাৰটাইজ লিষ্ট আছে কোনটো পোষ্ট ওপৰত আছে, হাইৰাৰ্কিটো কেনেকৈ আহিছে। আজি ধৰি লওক ছাব ইনস্পেক্টৰটো যদি ওপৰত আছে, অৰ্থাৎ সকলোতকৈ বেছি মাৰ্ক পালেহে আপুনি সেই পোষ্টটো পাব, কিন্তু সেই মাৰ্কটো আকৌ সকলোৰে ক্ষেত্ৰত বেলেগ বেলেগ হয়। এজন আনৰিজাৰ্ভ কেটেগৰীৰ মানুহে এটা বেলেগ মাৰ্ক পাব পাৰে, OBC কেটেগৰীজনে তাতকৈ অলপ কম বা SC ST তাতকৈ অলপ কম পালেও তেওঁলোকে সেই বস্তুৱে পাবগৈ। চ' সেই কাট অফটো দিলেতো বাৰু ভাল আছিলে, নিদিলে। চ' আপোনালোকে মেক্সিমাম মাৰ্ক স্ক'ৰ কৰিবৰ কাৰণে আপোনালোকে মানে চাই যাব লাগিব। চ' পোষ্টবিলাক সেই একেই, আগৰ যিবিলাক পোষ্ট আছিলে সেই ছেম পোষ্টবিলাকো এইবাৰেই থাকিব। আৰু আশা ৰাখিছোঁ এইবাৰ ফৰ্ম ফিল আপ কৰোঁতে পইচা যাতে নলয়, কাৰণ যোৱাবাৰৰ পইচা এতিয়ালৈকে ঘূৰাই নিদিলে। বাৰু যি কি নহওক, এবাৰ এবাৰ আকৌ চকু ফুৰাই লওঁ যে যোৱাবাৰৰ গ্ৰেড 3 গ্ৰেড 4 কি কি আছিলে, আপোনালোকে গম পাবই এনেও। তাৰপিছত চাওক, এইখন যোৱাবাৰৰ গ্ৰেড 3 লিষ্ট আছিলে আৰু ইয়াতে আপোনালোকৰ যিবিলাক পোষ্ট আছিলে আপোনালোকে চাই লওক, জুনিয়ৰ ইন্সপেক্টৰ, মেট্ৰন, ছাব ইন্সপেক্টৰ, জুনিয়ৰ ইন্সপেক্টৰ, অডিটৰ। এই ছাব ইন্সপেক্টৰটো ফুড চিভিল ছাপ্লাইৰ হয়, জুনিয়ৰ ইন্সপেক্টৰ অডিটৰ আপোনালোকৰ কোঅপাৰেটিভ ছচাইটিৰ আছিলে, ছুপাৰভাইজাৰ ICDS প্ৰজেক্টৰ আৰু এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰ ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টত। মোষ্ট পচিবলি আপোনালোকৰ এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰটো এইবাৰ নাথাকিব চাগে, কাৰণ যোৱাবাৰ মেবি জইন কৰিছে, কিন্তু পাছত যদি হেৰি নকৰিলে দেন সেই পোষ্টটো এটা পোষ্ট আপোনালোকৰ ওলাব। অ'কে, চ' তেনেকুৱা ধৰণৰ বস্তু এইবিলাক পোষ্ট আকৌ এইবাৰো আহিব, কাৰণ এই বহুখিনি পোষ্ট আপোনালোকৰ ছাব ইন্সপেক্টৰ হওক, জুনিয়ৰ ইন্সপেক্টৰ হওক, আপোনালোকৰ কোঅপাৰেটিভ ছচাইটিৰ, চ' এইবিলাক আপোনালোকৰ বহুখিনি খালী হৈ আছে বৰ্তমান সময়ত জইন নকৰিলে। আপোনালোকে জানে এটা একেজন মানুহে কেইবাটাও পোষ্ট পাইছে। ইয়াতে আপোনালোকে এইবাৰ যিখিনি পোষ্ট দেখিছে ৰিজাৰ্ভেশ্যনৰ, সেই ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ EWSটো আমি আহিব বুলি আশা কৰি আছোঁ, কিন্তু অহাৰ চান্সেছ বহুত কম আছে। কিন্তু ইয়াতে বেলেগকৈ আপোনালোকৰ আৰু এটা কেটেগৰী হ'ব যে টি গাৰ্ডেন বা আদিবাসীসকলৰ ক্ষেত্ৰত 3% যিটো ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, সেইটো এটা ছেপাৰেট কলম ইয়াত মষ্টলি আহিব পাৰে।
তো ইয়াতে সেকেন্ড আপোনালোকৰ আহিলে জুনিয়ৰ এছিষ্টেণ্ট হওক, জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট থাকিব, এইখিনি এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ হয়, এই যে এছিষ্টেণ্ট বিডিঅ' আপোনালোকৰ পোষ্ট থাকিব, কাৰণ যোৱাবাৰ বহুখিনি পোষ্ট খালী থাকিলে, বহু মানুহে জইন নকৰিলে। আপোনালোকৰ এছিষ্টেণ্ট বিডিঅ' আপোনালোকৰ তিনিওটাই থাকিব, পঞ্চায়ত, ৱমেন চিলড্ৰেন আৰু গ্ৰাম সেৱক, তিনিওটাৰ আপোনালোকৰ থাকিব ছিনিয়ৰ গ্ৰাম সেৱক লেভেলৰ। সো টেক্স কালেক্টৰ থাকিব, এল ডি এ আপোনালোকৰ থাকিব, জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, লৱাৰ ডিভিজন এছিষ্টেণ্ট, এইখিনি থাকিব। এল ডি এ কাম জুনিয়ৰ এছিষ্টেণ্ট অপাৰেটৰ হওক, আপোনালোকৰ কম্পিউটাৰ, অ'কে, এল ডি এ কাম হাউচ কিপাৰ, ৰিচেপশ্যনিষ্ট কাম এল ডি এ। সো ৰিচেপশ্যনিষ্ট কাম এল ডি এ, এইবিলাক আপোনালোকে চাওক। এইখিনি এইবাৰ নতুনকৈ আমাৰ আসাম হাউচ আৰু বনোৱা হৈছে, সো সেইবিলাকতো এইবাৰ এপইণ্টমেণ্ট হ'ব। সো তেনেকুৱা ধৰণৰ কেশিয়াৰ হওক, জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্ট, ষ্টেটিষ্টিকেল এছিষ্টেণ্ট, টেলিফোন অপাৰেটৰ, এইবিলাক যিমান আপোনালোকে পোষ্ট দেখিছে, যোৱাবাৰখন আপোনালোকে চাব, মই এইখিনি ইমান বহুত দীঘলৈ যাব দেখাব গ'লে একেই হয় আপোনালোকে যোৱাবাৰ যিমানখিনি। সো কম্পিউটাৰ অপাৰেটৰ ক্লাছ থ্ৰী, এনফৰ্চমেণ্ট চেকাৰ, গ্ৰাম চেকাৰ, চৰি, গ্ৰাম সেৱক, অ'কে, এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰো আছে, এইটো টু ষ্টাৰ যিজন হয় ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টৰ এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰ, সেয়াও আছে। ছেকশ্যন এছিষ্টেণ্ট আপোনালোকৰ, ইনভেষ্টিগেটৰ, গ্ৰাম সেৱক, এইবিলাক গোটেইখিনি পোষ্টেই আপোনালোকৰ আছে, অ'কে, এনফৰ্চমেণ্ট চেকাৰ। সো এইবিলাক সব পোষ্ট আছে, সো যোৱাবাৰ জইন নকৰিলে বহুতে, সো এই গোটেইবিলাক পোষ্ট আপোনালোকৰ এইবাৰো ছেইম আহিব। সো এইখিনি হৈছে আপোনালোকৰ গ্ৰেড ফ'ৰৰ, গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত আপোনালোকে চাওক যোৱাবাৰৰ যিখিনি আপোনালোকৰ গ্ৰেড ফ'ৰ আছিলে এইখিনি পোষ্ট। সো এতিয়া মোষ্টলি আপোনালোকৰ এই নামবিলাকৰ ইমান কথা নাই, কাৰণ ৰিডেজিগনেট কৰা হৈছে এম টি এছ হিচাপে, মাল্টিটাস্কিং ষ্টাফ। কিন্তু এই নামখিনি আপোনালোকৰ থাকে এটা বস্তুৰ কাৰণে, যিহেতু ফিন আছামত আপোনালোকৰ এম বিড হৈ আছে, এই পোষ্টটোৰ নামটো চাপ'জ চকীদাৰ বুলি লিখা আছে, বা প্ৰচেছ ছাৰ্ভাৰ বুলি লিখা আছে, বা পিয়ন বুলি লিখা আছে, বা খালাচী বুলি লিখা আছে, তাৰ এগেইনষ্টত আপোনালোকৰ ফিন আছামত আপোনালোকৰ চেলাৰী হৈ থাকে। সো এম টি এছ হিচাপে সেইটো মানে চেঞ্জ কৰা নাই, সো সেইকাৰণে এনেকৈ বস্তুটো চলি আছে। কিন্তু আপোনালোকৰ কাম এম টি এছ হিচাপে কৰাব। সো ইয়াতে যিমানবিলাক পোষ্ট আছে আপোনালোকে দেখিছে, চকীদাৰ, জোনেল অফিচ, ক্লাছৰুম এটেণ্ডেণ্ট, তো এইবিলাক ঢেৰ কিবা কিবি আছে, খালাচী, অ'কে, তো তাৰপিছত লগতে আপোনালোকৰ ষ্ট'ৰ হেল্পাৰ কিবা কিবিবিলাক, লাইব্ৰেৰী বেয়াৰাৰ, প্ৰচেছ ছাৰ্ভাৰ, জাৰিকাৰক, গ্ৰেড ফ'ৰ পিয়ন, বেয়াৰাৰ, বুটমেন, চকীদাৰ, মেনুৱেল এছিষ্টেণ্ট, কুক, লিফ্টমেন, জাৰিকাৰক, এইবিলাক চব পোষ্টেই এইবাৰ আকৌ আহিব, অ'কে। সো আপোনালোকে যোৱাবাৰ এডভাৰটাইজটো আপোনালোকে চালেই আপোনালোকৰ গোটেই পোষ্টবিলাক একেই হয়। সো কথা হ'ল যে আপোনালোকৰ এইবাৰো এই একেই পোষ্টবিলাকেই আহিব, আৰু যিসকলে মাৰ্ক বেছি পায় তেওঁলোকৰ হেডকোৱাৰ্টাৰত হ'ব। সো ইম্পৰ্টেণ্ট কথাটো কিয়, আপোনালোকে যদি পি ডব্লিউ ডিত আপোনালোকে চাকৰি পায়, কথা জাষ্ট মই এটা ফৰ এক্সাম্পল কৈছোঁ, আপোনালোকে যদি পি ডব্লিউ, কাৰণ পি ডব্লিউ ডিটো বহুত ভাল এক্সাম্পল হয়, সো পি ডব্লিউ ডিত যদি আপোনালোকে চাকৰি পায়, পি ডব্লিউ ডিত আপোনালোকৰ মাৰ্ক যদি বেছি হয়, দেন আপোনালোকৰ পষ্টিং হ'ব ইন দি অফিচ অফ দ্য চিফ ইঞ্জিনিয়াৰ এণ্ড অফিচ অফ এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ। সো এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ আপোনালোকৰ এটা এটা জ'নৰ থাকে, বা চিফ ইঞ্জিনিয়াৰ আপোনালোকৰ গুৱাহাটীৰ যিজনৰ তাতে পাওঁ। সো এই যি চিফ ইঞ্জিনিয়াৰ আৰু এডিশ্যনেল চিফ যিকেইটা জ'নৰ আছে, তেওঁলোকৰ ছাৰ্ভিছ ৰোলটো বেলেগ হয়, আৰু যিখিনি ডিষ্ট্ৰিক্টত পৰে, অৰ্থাৎ ছুপাৰিণ্টেণ্ডিং ইঞ্জিনিয়াৰ তাত হ'ব পাৰে, এক্সিকিউটিভ ইঞ্জিনিয়াৰ তাত হ'ব পাৰে, এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ তাত হ'ব পাৰে, সেইসকলৰ ক্ষেত্ৰত ছাৰ্ভিছ ৰোল বেলেগ। চিফৰ তাত বা এডিশ্যনেল চিফৰ তাত যিসকল জইন কৰে, সেইসকলৰ প্ৰমোশ্যনটো বহুত বেলেগ হয়, ছুপাৰিণ্টেণ্ডেণ্ট, এডমিনিষ্ট্ৰেটিভ অফিচাৰ, কিবা কিবি বেলেগ বেলেগ আছে। ডিষ্ট্ৰিক্টসকলৰ ক্ষেত্ৰত কিন্তু অকল হেড এছিষ্টেণ্টলৈকে প্ৰমোশ্যন আছে, সেই বস্তুটো মনত ৰাখিব। বৰ্তমান সময়ত সেইটো এটা ডিমাণ্ড দিয়া হৈছে যে এডমিনিষ্ট্ৰেটিভ অফিচাৰটো বৰ্তমান ডিষ্ট্ৰিক্টতো দিব লাগে, আৰু সেইটো গভৰ্ণমেণ্টে মাজতে বহুখিনি ডিপাৰ্টমেণ্টৰ বহু ক্লেইম, অবজেকশ্যন আহিছিলে, ডিমাণ্ড আহিছিলে, সেইখিনিৰ ওপৰত চাই আছে। মষ্ট প্ৰবেবলি আই গেছ ডিষ্ট্ৰিক্টতো এডমিনিষ্ট্ৰেটিভ অফিচাৰৰ পোষ্টটো দিব সকলো বিভাগলৈ, নট জাষ্ট পি ডব্লিউ ডি, বাট অভাৰঅল সকলো যিবিলাক ডিষ্ট্ৰিক্ট এণ্ড ছাব ডিভিজন হেড আছে, সেই অফিচবিলাক আছে তাতে এইও পোষ্ট, সেইখিনি এলট কৰিব, গেজেটেড পোষ্ট হয়। সো এনেকুৱা ধৰণৰ বহুখিনি হেৰি চলি আছে। সো পোষ্ট ছিলেকশ্যনটো যিহেতু দিয়া নাই, এইবাৰো আপোনালোকে পাছ কৰিবই, বহুকেইটা পাছ কৰিব, আৰু এইটো কি কৰিব, চাৰি পাঁচটা যিহেতু পাছ কৰিবই, বা দুটা তিনিটাটো এটলিষ্ট পাছ কৰিব, যোনটো মানে আপোনালোকৰ হিচাপত ভাল লাগে আপোনালোকে সেইটোৱে আপোনালোকে কৰিব। বাট এটা কথা মই বহুখিনি দেখিলোঁ এইবাৰ প্ৰথম এডিয়াৰী পাৰ হোৱাৰ পিছতো, মই দেখিছোঁ যে যিসকল আপোনালোকৰ গ্ৰেড থ্ৰীত সোমাইছে, কিছুমান এনেকুৱা পোষ্টত সোমাই গৈছে যে তেওঁলোকৰ কোনোবাই ইনফেক্ট দুদিনৰ পিছত ৰিজাইন মাৰিছে, কোনোবাই পাঁচদিনৰ পিছত ৰিজাইন মাৰিছে, তেনেকুৱা ধৰণৰ হেৰিয়াত মানে চাই ল'ব। সেইকাৰণে জইন কৰাৰ আগতে বস্তুবিলাক ভাবি চিন্তি চাই ল'ব, বহুখিনি পোষ্টৰ এগেইনষ্টত কি কি কাম থাকে বা কেনেকুৱা ধৰণৰ বস্তু থাকে, ভিডিঅ' দিয়া আছে, ইয়াতে আপলোড কৰা আছে, আপোনালোকে গৈ প্ৰত্যেক পোষ্টৰ এগেইনষ্টত আপোনালোকে কাম চেক কৰি ল'ব পাৰিব কেনেকুৱা ধৰণৰ কি হয়। কিন্তু বিশেষকৈ যিসকল গ্ৰেড ফ'ৰত সোমাব, গ্ৰেড ফ'ৰত সোমোৱালৈকে আপোনালোকে চাওক, প্ৰথম কথা হৈছে যে ইয়াতে কেইবাটাও কথা আহি যায় গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত। বৰ্তমান আপোনালোকক ৰিডেজিগনেট কৰা হৈছে এজ এম টি এছ, অৰ্থাৎ মাল্টিটাস্কিং ষ্টাফ। আৰু গ্ৰেড ফ'ৰৰ বস্তুটো অপ্ৰিয় হ'লেও সত্য যে, মই এই কথাটো মই ক'ব বিচাৰোঁ যে ভাল অফিচাৰ থাকিলে বেলেগ কথা, বাট কিছুমান এনেকুৱা মানুহ থাকে বে বহুত মানে কি বুলি ক'ম, মানে চেঞ্চৰ লাগি যাবগৈ, তো মানে কি হয়,
তেনেকুৱা ক্ষেত্ৰত বহুত মানুহ ফ্ৰাষ্ট্ৰেটেড হৈ আছে। মই বহুত মেছেজ আহে মোৰ ইনষ্টাত হওক বা আপোনালোকে ভিডিঅ'ৰ কমেণ্টবিলাকো আপোনালোকে চাব পাৰে যে তেওঁলোকক একদিনো ছুটি নাই। এজনেতো মেছেজ দিছে আজি তিনিমাহ হৈ গ'ল তেওঁ একদিনো ছুটি নাই পোৱা, মাকৰ বেমাৰ তেতিয়াও ছুটি দিয়া নাই, কাৰোবাক লগত লৈ যায় ঘৰলৈ লৈ যায় গাড়ী মানে গাড়ীখন চলাবলৈ ঘৰলৈ লৈ যায় আহিব নিদিয়ে, অ'কে ছুটি নাই একদিনো বন্ধ নাই, কাৰোবাক দিনত তেওঁৰ কাম আছিলে কিন্তু নাইট চকীদাৰ কৰিব দিছে, দেওবাৰৰ দিনটোত গোটেই চৌবিছ ঘণ্টাই চকীদাৰী কৰিব লাগে, তেনেকুৱা ধৰণৰ বহুখিনি কথা আহে। চ' এই যিসকল মুৰব্বী আছে তেওঁলোকেও সেই কথাটো ভাবিব লাগে যে সেইটো নৰ্মেল কমন চেন্সৰ কথা আৰু, সেইটো কোৱাৰ কথা নাই, সেইবিলাক কমন চেন্সৰ কথা যে নিজৰ অফিচটো কেনেকৈ চলাব লাগে বা মানুহখিনি হেপ্পী থাকিলেহে এটা অফিচৰ কাম কাজবিলাক ভালদৰে চলে সেই বস্তুটো তেওঁলোকেও ভাবিব লাগিব। চ' তেনেকুৱা ধৰণৰ বস্তু আৰু সেইকাৰণে গ্ৰেড ফ'ৰখিনিৰ মাজত বহুখিনি আঁকোৱা দেখা যায়, তেওঁলোকৰ প্ৰব্লেমখিনি বহু ক্ষেত্ৰত বহুতে বহুত মেছেজ কৰে, সেইবিলাক আৰু ৰাজহুৱাটো কৰিব নোৱাৰি। ত' তেনেকুৱা ধৰণৰ সমস্যা কিছুমান থাকে, কিন্তু আপোনালোকে ভাল জেগাত পালেতো ভালেই, বাট এইটো মই ডিম'টিভেট কৰিবলৈ কোৱা নাই, যিটো একচুৱেল গ্ৰাউণ্ড ৰিয়েলিটি আছে মই সেই কথাটো কৈছোঁ, এইটো জাষ্ট মই বুজাবৰ কাৰণে কৈছোঁ। আৰু যিসকল গ্ৰেজুৱেট আছে আপোনালোকে চাই লওক, আপোনালোকে গ্ৰেড ফ'ৰত আবেদন কৰে, যোৱাবাৰো আবেদন কৰিছে আৰু মই ডেফিনেটলি মই চিয়'ৰ যে এইবাৰো আবেদন কৰিবই, কিন্তু আপোনালোক সেই গ্ৰেড ফ'ৰত আবেদন কৰাৰ ক্ৰাইটেৰিয়াত আপোনালোক নপৰে, অ'কে। চ' ইন এনি কেচ ডিউৰিং আৱাৰ ছাৰ্ভিচ টেনিয়ৰ যদি আপোনালোকক আপোনালোকৰ ওপৰত যদি কোনোবাই কেচ ফাইল কৰিলে বা কিবা যদি ইনকোৱাৰী বহিলে বা আপোনাৰ এডুকেশ্যনেল বেকগ্ৰাউণ্ড যদি তেনেকৈ যদি ওলাল দেন সেইটো আৰু ভগৱান ভৰোচে আৰু সেইটো কি ক'ম। চ' সেই বস্তুবিলাক চাই কৰি যিবিলাক আপোনালোকৰ এডভাৰটাইজ থাকে এডভাৰটাইজৰ হিচাপত আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন আছেনে নাই, মেক্সিমাম কোৱালিফিকেশ্যন আছেনে নাই, মেক্সিমাম কোৱালিফিকেশ্যনটো কি দিছে সেই বস্তুবিলাক চালি জাৰি চাই আপোনালোকে আবেদন কৰিব। আৰু ভেৰি ইম্পৰ্টেণ্টলি আপোনালোকে পৰাপক্ষত নিজৰ যি চাৰ্টিফিকেটছবিলাক আছে সেইখিনি ডিজিটাইজ কৰিবলৈ আপোনালোকে চেষ্টা কৰক, আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন ডিজিটাইজ কৰক, যদিও বা বৰ্তমান ইমান ইম্পৰ্টেণ্ট হোৱা নাই বা সেইটো মেণ্ডেটৰিলি দিয়া নাই, কিন্তু সেইটো লাহে লাহে মেণ্ডেটৰি হ'বগৈ। সেয়া লাগে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট হওক, আপোনালোকৰ যিখন কাষ্ট চাৰ্টিফিকেট হওক, সেই বস্তুবিলাক আপোনালোকে ডিজিটাইজ কৰিবলৈ ট্ৰাই কৰক। বাৰ্থ চাৰ্টিফিকেট ডিজিটাইজ কৰিবৰ কাৰণে আপোনালোকৰ একদম চিম্পল প্ৰক্ৰিয়া, আপোনালোকে পাৰ্মিশ্যন ফৰ ডিলেড বাৰ্থ এখন উলিয়াব পাৰে, PDBR চাৰ্টিফিকেট, সেইখন ওলাই কিনে আপোনালোকে লোকেল আপোনালোকে হস্পিটেলত আপোনালোকে হেৰি কৰি আপোনালোকে চাৰ্টিফিকেট আপোনালোকে ল'বগৈ পাৰিব। চ' তেনেকুৱা ধৰণে আপোনালোকে প্ৰচেছবিলাক কৰি ল'ব, পৰাপক্ষত সোনকালে এইবিলাক উলিয়াই ল'ব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জখন ঠিক ঠাক কৰি লওক। চ' এইখিনিয়ে ডকুমেণ্টছবিলাক ঠিক কৰক, এডভাৰটাইজ যিহেতু আহিব আবেদন কৰিব হৈ গৈছে আৰু পুলিচতো বহুখিনি আবেদন কৰিছেই বাৰু। চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে, নতুন ভিডিঅ'তে আকৌ লগ পাম, আজিলৈ ইমানে। কিবা বিশেষ থাকিলে বা কিবা ছাজেশ্যন থাকিলে কিবা ক'ব লগা থাকিলে কমেণ্টত জনাব। থেংক ইউ।